ৰামনাথ কোবিন্দ ডাঙৰীয়াৰ অধ্যক্ষতাত এখন কমিটি হৈছিলে, কমিটি এখন প্ৰতিবেদন দিলে, এতিয়া কেবিনেটে প্ৰতিবেদনখন গ্ৰহণ কৰিছে, পৰৱৰ্তী পৰ্যায়ত সংবিধান সংশোধনৰ বাবে কেন্দ্ৰীয় চৰকাৰে কাম হাতত ল'ব। মই কেন্দ্ৰীয় চৰকাৰে এক দেশ এক নিৰ্বাচন এই দিশত আগুৱাই যোৱাৰ বাবে মই কেন্দ্ৰীয় চৰকাৰক অভিনন্দন জনাম। বিশেষকৈ বাৰে বাৰে ইলেকশ্যন পাতি থাকিলে ৰাইজৰ বহুত ধন টকা পইচা সময় খৰচ হয়, এই কামটো যদি সংবিধান সংশোধনীৰ জৰিয়তে কৰিব পৰা যায় মই ভাবোঁ যে ৰাইজ বহুখিনি উপকৃত হ'ব। তেওঁলোকে প্ৰশ্ন কৰাটো কোনো কথা নাই, 25 তাৰিখৰ পৰা মই আগতে কৈছোঁ যে আমি গোটেইখিনি কাম আমি এতিয়া হাতত লৈছোঁ আৰু আমি কামখিনি কৰিম। এতিয়া প্ৰশ্ন সোধাটো সময় নাই, এতিয়া উত্তৰহে হ'ব লাগে। আৰু কেণ্ডিডেট AGPয়ে দিব, আমাৰ ইয়াত BJPৰ কৰিবলগীয়া একো নাই, AGPৰ কেণ্ডিডেট হ'ব, AGPয়ে যাক দিয়ে এইটো তেওঁলোকে উত্তৰ দিব, মোৰ ইয়াত একো কথা নাই। এতিয়া সদিচ্ছা আছে নে নাই সেইটো অসমৰ মানুহে ক'ব, তেওঁনো মই ভাল কৰিলে কোনটো কাম ভাল বুলি কয়, এইটোতো কংগ্ৰেছৰহে বক্তব্য হয় নহয়। আজি অসম চুক্তি 85 চনত হৈ গ'ল, কিমানখন কংগ্ৰেছৰ চৰকাৰ পাৰ হৈ গ'ল, গতিকে কংগ্ৰেছ চৰকাৰে অসমীয়া মানুহৰ হৈ কাম কৰাৰ উদাহৰণ এটাটো দিয়ক যে এই কামটো আমি অসমীয়া মানুহৰ হৈ কৰিছিলোঁ। ট্ৰাইবেল বেল্ট এণ্ড ব্লকতে কিমান মানুহ সোমাই গৈছে কংগ্ৰেছৰ দিনত, গতিকে তেওঁলোকে এতিয়া মোক প্ৰশ্ন সুধি থাকক সেইটোলৈ আপত্তি নাই, কিন্তু প্ৰশ্ন আচলতে তেওঁলোকৰ নেতাবিলাকক তেওঁলোকে সুধিব লাগে যে আমাৰ চৰকাৰ থাকোঁতে আমি কিয় একো নকৰিলোঁ, আমাৰ এতিয়া দুৰ্ভাগ্য এনেকুৱা কিয় হ'ল যে আমি খালি BJPক প্ৰশ্ন সুধি থাকিব লাগে, আমি নিজে কিয় একো কৰিব নোৱাৰিলোঁ। এতিয়া ভূপেন বৰা দেৱব্ৰত শইকীয়াৰ দুৰ্ভাগ্য কিমান চাওকচোন, তেওঁলোকৰ দেউতাক মুখ্যমন্ত্ৰী আছিল, এতিয়া দেউতাকৰ দিনত নোহোৱা কামবিলাক হিমন্ত বিশ্ব শৰ্মাক সুধি থাকে হয় নহয়, গোটেই তেওঁলোকৰ দেউতাক তেওঁলোকৰ খুৰাক তেওঁলোকৰ মামাক চবেই মন্ত্ৰী হৈ আছিল, এতিয়া তেওঁলোকে নোহোৱা কামবিলাক ভাবে যে চব হিমন্ত বিশ্ব শৰ্মাই কৰি দিব লাগে, গতিকে তেওঁলোকে নিজক সুধি নিজক প্ৰশ্ন কৰিব লাগে যে আমি কি কৰিলোঁ, আৰু মোকতো প্ৰশ্ন অসমৰ মানুহে কৰিব, 26ত মই উত্তৰো দিম। কি ৰাজনীতি ত্যাগ কৰিছিলে, গোটেই কংগ্ৰেছে দেখোন ৰাজনীতিয়ে কৰি আছে, দেউতাক ল'ৰা নাতিনীয়েক চব দেখোন ৰাজনীতিয়ে কৰি আছে, কেতিয়া ৰাজনীতি বাদ দিলে কংগ্ৰেছে, কংগ্ৰেছৰতো ৰাজনীতি বাদ দিয়াৰ কোনোতো ৰেকৰ্ড নাই। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত, News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।